বন্ধুসকল আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আপোনালোকলৈ মই আৰু এটি নতুন ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'ত মই আলোচনা কৰিম এমাজনৰ পৰা অৰ্ডাৰ কৰি অনা এবিধ প্ৰডাক্টৰ বিষয়ে। সেই প্ৰডাক্টবিধ মই এতিয়া আনবক্সিং কৰিম আৰু এই প্ৰডাক্টৰ বিভিন্ন গুণাগুণ সম্পৰ্কে আৰু বিভিন্ন বেনিফিটছ সম্পৰ্কে বহলভাৱে আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চোৱাৰ অনুৰোধ থাকিল। আহক প্ৰথমতে মই সেই প্ৰডাক্টবিধ আনবক্সিং কৰি লওঁ। এই বস্তুটো আনা হৈছে আপোনাৰ এমাজনৰ পৰা। এইটো এমাজনৰ পৰা আনা হৈছে। এতিয়া ইয়াত কি আছে প্ৰথমতে সেইটো আমি চাই লওঁ। আহক ইয়াত আমি আগতে আনবক্সিং কৰি লওঁ। এতিয়া এইটো আনবক্সিং কৰি আছোঁ। চাওঁ কি ওলাইছে। এইটো একচুৱেলি শিলাজিত, পিয়ৰ শিলাজিত। এতিয়া এই পিয়ৰ শিলাজিত এইটো মই খুলি আছোঁ। শিলাজিত চাওঁ ভিতৰত কি আছে। ইয়াত এটা সৰু চামুচৰ নিচিনা দিয়া আছে। এইটো দিয়ে জুখি পেলাই খাব লাগে। এইটো চামুচত ইয়াত যিমান পৰিমাণ থাকিব, ইয়াত যিমান পৰিমাণ সিমান পৰিমাণহে এইটো খাব লাগে। এতিয়া আপোনালোকে চাইছে এইটো হৈছে শিলাজিত। আহক আমি এই বিষয়ে অলপ আলোচনা কৰোঁ। ইয়াৰ কি গুণাগুণ আছে, ইয়াৰ কি উপকাৰিতা আছে, সেই বিষয়ে আলোচনা কৰিম। বন্ধুসকল আপোনালোকে দেখিলে এতিয়া মই আনবক্সিং কৰি ওলোৱা বস্তুটো কি আছিলে, শিলাজিত। মই এতিয়া এই শিলাজিতৰ বিষয়ে বহলভাৱে আলোচনা কৰিবলৈ গৈ আছোঁ। অৰ্থাৎ ইয়াৰ বিভিন্ন ধৰণৰ গুণ আছে, ইয়াৰ বিভিন্ন বেনিফিটছ আছে। গতিকে মই গোটেইখিনি ক'বলৈ নাযাওঁ, মই মূল কেইটামান বেনিফিটছৰ কথা আজি আলোচনা কৰিম। শিলাজিত কি? বন্ধুসকল, শিলাজিত হৈছে ইউনানী আয়ুৰ্বেদিক ঔষধ। বন্ধুসকল, শিলাজিত হৈছে এনেকুৱা এবিধ ঔষধ, অৰ্থাৎ ঔষধি গুণ থকা এনেকুৱা এটা বস্তু যিটোক বিজ্ঞানেও অৰ্থাৎ চায়েন্সেও সমৰ্থন কৰিছে। তেন্তে বন্ধুসকল আহক জানো শিলাজিত কি আৰু ইয়াৰ উৎস ক'ৰ পৰা শিলাজিত উৎপন্ন হয়। আপোনালোকৰ পাহাৰত অৰ্থাৎ ডাঙৰ ডাঙৰ শিলৰ ফাকত, দুটা শিলৰ ফাকত এই শিলাজিত মানে আঠাজাতীয়, অৰ্থাৎ কহ, যেনেকৈ গছৰ পৰা কহ ওলায় তেনেকুৱা আঠাজাতীয় বস্তু এটা শিলাজিত। আৰু এইটো হিমালয় পৰ্বতত পোৱা যায়, তেনেকুৱা পাহাৰতহে পোৱা যায়। অৰ্থাৎ সকলো পাহাৰতে পোৱা নাযায়, বিশেষকৈ হিমালয় পৰ্বততে বেছিকৈ পোৱা যায়। তাৰ পৰা আনি পেলাই বিশুদ্ধকৰণ কৰি ঔষধ হিচাপে ব্যৱহাৰ কৰা হয়। শিলাজিতত প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট আৰু এণ্টি ইনফ্লেমেটৰী থাকে। এণ্টি অক্সিডেণ্ট, এই এণ্টি অক্সিডেণ্টৰ কাম কি? এণ্টি অক্সিডেণ্টে আমাৰ শৰীৰৰ ভিতৰত, আমাৰ দেহৰ ভিতৰত যিবিলাক অলাগতিয়াল পদাৰ্থ উৎপন্ন হয়, যিটো নেকি আমাৰ কোনো কামত নালাগে, যিটো নেকি আমাৰ শৰীৰত বিভিন্ন ধৰণৰ ব্যাধিৰ সৃষ্টি কৰে, সেই তেনেকুৱা অলাগতিয়াল পদাৰ্থ আমাৰ শৰীৰৰ পৰা উলিওৱাত, মলমূত্ৰ হিচাপে আমাৰ শৰীৰৰ পৰা উলিয়াই দিয়াত এই শিলাজিতে বিশেষ ভূমিকা লয়। এণ্টি ইনফ্লেমেটৰীয়ে আমাৰ শৰীৰৰ ভিতৰত যিবিলাক ইনফ্লেমেশ্যন হয়, ইনফ্লেমেশ্যন অৰ্থাৎ চুজন হয়। ধৰক এতিয়া চুজন কি, অৰ্থাৎ ইনফ্লেমেশ্যন কি? ধৰক আমাৰ ক'ৰবাত যদি আমি হাতত তেনেকুৱা আঘাত পাওঁ, এনেকুৱা চোট পাওঁ, আপুনি চাব যিখিনি জেগাৰ পৰা তেজ ওলাইছে ঠিকে আছে, তেজৰ আমাৰ হাতৰ এই চাৰিওফালে এনেকৈ ৰঙাচুৱা পৰে। এই ৰঙাচুৱা যে পৰিছে, সেই ৰঙাচুৱা যিটো বস্তু, যিটোৱে এই তেনেকুৱা ৰঙাচুৱা কৰি তোলে, সেইটোৱে হৈছে ইনফ্লেমেশ্যন। তেনেকুৱা ইনফ্লেমেশ্যন আমাৰ ভিতৰৰ ভাগতো হয়। আমাৰ তেজত, আমাৰ শিৰা উপশিৰা, আমাৰ হাড়বোৰৰ মাজত ফাকত, যিবিলাক আমাৰ হাৰ্ডি আছে, হাৰ্ডিৰ ফাকত বা আমাৰ তেজত, অৰ্থাৎ তেজ চলাচল কৰোঁতে আমাৰ ধৰক তেনেকুৱা মাংসপেশীত, তেনেকুৱা বিভিন্ন ক্ৰিয়া প্ৰতিক্ৰিয়াৰ ফলত আমাৰ শৰীৰৰ ভিতৰত তেনেকুৱা ইনফ্লেমেশ্যনৰ সৃষ্টি হয়। তেনেকুৱা ইনফ্লেমেশ্যনে আমাৰ হাৰ্টৰ প্ৰব্লেম কৰে বা আমাৰ ভিতৰত বিভিন্ন ধৰণৰ অসুবিধাৰ বা সমস্যাৰ সৃষ্টি কৰে। তেনেকুৱা ইনফ্লেমেশ্যন নোহোৱাৰ বাবে, ইনফ্লেমেশ্যন কম হোৱাৰ বাবে এই শিলাজিতত থকা এণ্টি ইনফ্লেমেটৰী যিটো মলিকুল, সিয়ে বহুত ভাল কাম কৰে। বয়স বাঢ়ি অহাৰ লগে লগে, অৰ্থাৎ বয়স বৃদ্ধি হোৱাৰ লগে লগে তেনেকুৱা ইনফ্লেমেশ্যন, এণ্টি ইনফ্লেমেশ্যন, আমাৰ ভিতৰৰ ভাগত যিটো ইনফ্লেমেশ্যন হয়, সেই ইনফ্লেমেশ্যনৰ মাত্ৰা বাঢ়ি যায়। আৰু শিলাজিত এনেকুৱা এবিধ পদাৰ্থ, এনেকুৱা এবিধ ঔষধ, তাত থকা যিটো এণ্টি ইনফ্লেমেটৰী, সেই এণ্টি ইনফ্লেমেটৰীয়ে তেনেকুৱা ইনফ্লেমেশ্যন, আমাৰ ভিতৰৰ ভাগত যিটো ইনফ্লেমেশ্যন হয়, তেনেকুৱা ইনফ্লেমেশ্যন কম কৰাত বহুতখিনি সহায় কৰে। শিলাজিতৰ আৰু এটা গুণৰ কথা কৈছোঁ। ধৰক পাহৰি যোৱা, অস্থিৰতা, খং উঠা, গা কমজোৰ লগা, মানে এলেহুৱা ভাৱ আহা, এনেবোৰ
মানে এনেবোৰ লক্ষণ বয়স বাঢ়ি অহাৰ লগে লগে মানুহৰ দেহত দেখা দিয়ে আৰু সেই সমস্যাৰ ক্ষেত্ৰত শিলাজিতে ভাল কাম কৰে। বন্ধুসকল, বয়স বাঢ়ি অহাৰ লগে লগে প্ৰত্যেকজন পুৰুষ বা মহিলাৰ তেনেকুৱা যিটো আমাৰ ইৰেকশ্যন বুলি কওঁ আমি, যিটো ঘৰ্ষণ, সেই ঘৰ্ষণ সহ্য কৰাৰ ক্ষমতাটো কমি যায়। তাৰ ফলত কি হয়, আপোনাৰ সেক্সুৱেল প্ৰব্লেম আহে, অৰ্থাৎ শীঘ্ৰপতন সমস্যাৰ সৃষ্টি হয়। আৰু সেই সমস্যা তেনেকুৱা মানে শীঘ্ৰপতন সমস্যাৰ ক্ষেত্ৰত শিলাজিতে ৰামবাণ হিচাপে কাম কৰে। বিশেষকৈ আমি জানো, বহুতৰ মুখত শুনিছোঁ যে শিলাজিত একচুৱেলি সেক্সুৱেল প্ৰব্লেমৰ ক্ষেত্ৰতহে বেছি ব্যৱহাৰ হয় আৰু এই সমস্যা কেৱল পুৰুষৰ হয় তেনেকুৱাও নহয়, মহিলাৰো হয়। বিশেষকৈ মই এটা কথা কৈছোঁ, এই শিলাজিত পুৰুষ মহিলা উভয়ে ব্যৱহাৰ কৰিব পাৰিব। বন্ধুসকল, বিশেষকৈ বয়স বাঢ়ি অহাৰ লগে লগে আমাৰ শৰীৰ কমজোৰ হৈ পৰে, আমাৰ শক্তি কমি যায়, আমি বিশেষকৈ আমি অস্থিৰতা অনুভৱ কৰোঁ, আমাৰ কামত মন নবহে বা আমি কাম কৰিবলৈ আমি যিমানখিনি শক্তিৰ প্ৰয়োজন তেমানখিনি শক্তি নাপাওঁ, এলাহ ভাৱ লাগে, সদায় শুই থাকিবলৈ মন যায়, বিচনাত শুই থাকিবলৈ মন যায়। এই সমস্যাবোৰ, এনেকুৱা সমস্যা অতি শীঘ্ৰে নাইকিয়া কৰে এই শিলাজিতে। তাৰোপৰি আমাৰ শৰীৰৰ বিভিন্ন অংশত বিষ, আমি যদি বিষ অনুভৱ কৰোঁ, আমাৰ গাঁঠিয়ে গাঁঠিয়ে বিষ হয়, আমাৰ ধৰক তেনেকুৱা হাৰ্ডিৰ চেপত বিষ হয়, আঁঠুত বিষ হয়, তেনেকুৱা শৰীৰৰ যিকোনো বিষ উপশম কৰাত, অৰ্থাৎ বিষ নাইকিয়া হৈ যোৱাত এই শিলাজিতে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। তাৰোপৰি শিলাজিতৰ আৰু কেইটামান গুণৰ কথা ক'ব ওলাইছোঁ। ধৰক আপোনাৰ যেতিয়া আমাৰ বয়সটো বাঢ়ি আহে, অৰ্থাৎ আমাৰ যেতিয়া মানুহবিলাক বয়সীয়া হৈ যায়, তেতিয়া চাব তলৰ পৰা ওপৰলৈ উঠোতে ফেপনি উঠে, মানে অক্সিজেনৰ মাত্ৰা কমি গৈ আমাৰ উশাহ নিশাহ লোৱাত বহুত কষ্ট হৈ যায় আৰু এলাহ ভাৱ লাগে, আমি তাৰমানে ভাগৰুৱা হৈ যাওঁ, কষ্ট কৰিব নোৱাৰা হৈ যাওঁ। তেনে ক্ষেত্ৰত আমাৰ কি হয়, গোটেই দিনটো কষ্ট ভাগৰে যদিও আপুনি কাম কৰিছে, তাৰ পাছত যেতিয়া ৰাতি শুবলৈ যাব তেতিয়াও আপোনাৰ টোপনি নাহে, টোপনি কম হয়। এইবোৰ সমস্যাৰ পৰা এই শিলাজিতে আপোনাক অতি শীঘ্ৰে পৰিত্ৰাণ দিব। দৈনিক সেৱনে আপোনাৰ বহুত উপকাৰ সাধন কৰিব। বন্ধুসকল, চাওক, শিলাজিত তেনেকুৱা কোনো গছত হোৱা বস্তু নহয়, কোনো খেতি বাতিত হোৱা বস্তু নহয়। আপুনি অৰিজিনেল শিলাজিত বিচাৰি পোৱাটো খুব টান, সহজতে পোৱা নাযায়। এতিয়া মই যিটো শিলাজিত এতিয়া আনবক্সিং কৰিছোঁ, এমাজনৰ পৰা যিটো মই অৰ্ডাৰ কৰি আনিছোঁ, সেইটো শিলাজিত যে সম্পূৰ্ণ অৰিজিনেল মই সেইটো ক'বলৈ যোৱা নাই। যদি আপোনালোকে তেনেকুৱা অৰিজিনেল শিলাজিত বিচাৰিব খুজিছে, তেতিয়াহ'লে যিসকলে ইয়াৰ ওপৰত বিশেষ জ্ঞান লৈছে, অৰ্থাৎ যিসকলে ইয়াৰ বিষয়ে ভালকৈ জানে, তেনেকুৱা বিশেষজ্ঞসকলৰ পৰা আপোনালোকে পৰামৰ্শ লৈ বা তেওঁলোকৰ লগত আলোচনা কৰি অৰিজিনেল শিলাজিত বিচাৰি ল'ব। মহিলাসকলৰ ক্ষেত্ৰত বিশেষকৈ আইৰণৰ মাত্ৰা প্ৰায়ে কমি যোৱা দেখা যায়, কাৰণ মহিলাসকলৰ মাহে মাহে মাহেকীয়া হৈ থাকে আৰু তেজ গৈ থাকে, সেইকাৰণে তেওঁলোকৰ আইৰণ বা তেজৰ মাত্ৰা কমি যায়। যদি দৈনিক হিচাপে মহিলাসকলে এই শিলাজিত সেৱন কৰি যায়, তেওঁলোকৰ সেই তেজ কমি যোৱা সমস্যাৰ পৰা বা আইৰণৰ মাত্ৰা কমি যোৱা সমস্যাৰ পৰা অতি সোনকালে সমাধান লাভ কৰিব। সেইকাৰণে মই আগতেও কৈছোঁ যে এই শিলাজিতটো পুৰুষ মহিলা উভয়ে ব্যৱহাৰ কৰিব পাৰিব। এতিয়া এই শিলাজিত আপুনি কিমানখিনি, অৰ্থাৎ আপুনি কেতিয়া ব্যৱহাৰ কৰিব, আহক সেই বিষয়ে মই ক'বলৈ গৈ আছোঁ। একচুৱেলি শিলাজিত আপোনালোকে ব্যৱহাৰ কৰাৰ আগত এজন বিশেষজ্ঞৰ পৰামৰ্শ লৈ ব্যৱহাৰ কৰাটো উচিত। বন্ধুসকল, এইখিনিতে মই আৰু এটা কথা কৈ লৈছোঁ, যিসকল প্ৰেগনেণ্ট মহিলা বা 18 বছৰৰ তলৰ মানুহ, মতাই হওক বা মহিলাই হওক, 18 বছৰ তলৰ মানুহে বা প্ৰেগনেণ্ট মহিলাই বা আপোনাৰ যিসকলে মেডিকেল ট্ৰিটমেণ্টত আছে, শিলাজিত ব্যৱহাৰ নকৰাটো খুব ভাল হ'ব। হৃদযন্ত্ৰ, হাৰ্টৰ মজবুতিৰ ক্ষেত্ৰত শিলাজিতে গুৰুত্বপূৰ্ণ ভূমিকা লয়। হাৰ্ট মজবুত কৰে শিলাজিতৰ দৈনিক সেৱনে হাৰ্ট মজবুত কৰে আৰু হাৰ্টৰ যিটো তেজ প্ৰবাহিত কৰাৰ যিটো ক্ষমতা, সেইটো বঢ়াই তোলে। গতিকে শিলাজিত হাৰ্টৰ কাৰণে অত্যন্ত উত্তম এবিধ ঔষধ। এনেকুৱা বহুতো আমাৰ ইণ্টাৰনেল এক্সটাৰ্নেল আমাৰ শৰীৰৰ বহুতো সমস্যাৰ ক্ষেত্ৰত শিলাজিতে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। গতিকে মই যিটো ড'জ হিচাপে শিলাজিত সেৱন কৰি গৈ আছোঁ, মই তাকে আপোনালোকক শ্বেয়াৰ কৰিছোঁ। মই ৰাতিপুৱা এগিলাচ পানীত 1 টোপাল
মানে এটা মটৰ মাহৰ সমান 1 টোপাল শিলাজিৎ সেই 1 গিলাচ পানীত দি ভালকৈ মিলাই লৈ পেলাই ৰাতিপুৱা মই খালী পেটত সেৱন কৰোঁ। গতিকে আপোনালোকে মোৰ দৰে সেৱন কৰিব পাৰে, নতুবা এজন বিশেষজ্ঞৰ পৰা জানি লৈ সেৱন কৰিব পাৰে। আশা কৰোঁ আপোনালোকে আজি মই যিটো শিলাজিৎ অৰ্থাৎ যিটো মই এতিয়া আনবক্সিং কৰিলোঁ আৰু যাৰ বিষয়ে মই থুলমূলকৈ যিখিনি কথা আপোনালোকক ক'লোঁ, হয়তো আপোনালোকে ভালকৈ বুজি পাইছে, মই বুজাব পাৰিছোঁ। সুখত থাকক, ভালে থাকক, পৰ্যাপ্ত পৰিমাণে পানী খাওক আৰু দৈনিক 24 ঘণ্টাৰ পৰা 1 ঘণ্টা সময় আপোনাৰ দেহাৰ কাৰণে উলিয়াই এক্সাৰচাইজ কৰক, ব্যায়াম কৰক। বন্ধুসকল, আকৌ লগ পাম নতুন ভিডিঅ'ত, নতুন টপিকছত। তেতিয়ালৈকে মোক আহিব দিয়ক। ধন্যবাদ।